My dear student and viewers, my NB Education channel to learn Hokoluke Adorni Tanisho. Adir a video tip, my Dohezakutor Sonotoha, Navodaya Vidyalay Basone Purikar, Mental Ability, Manakik Dukotar, Sarita Posna Alsonakurim, Gotika video tip to Maluke, Monojukti, Sapa. আর যদি কিবা বুঝি নপোৱা তেতিয়াহলে মোক কমেন্ট কৰি জনাবা আহাসন আমি প্ৰথম নকশা কেটা চাও প্ৰশ্নটো হল প্ৰথম প্ৰশ্ন প্ৰথম যেটো চিত্ৰ দিয়া আছে এই চিত্ৰটোৰ নিচিনা ইয়াত থকা চাৰিটা চিত্ৰৰ পৰা এই চিত্ৰটোৰ নিচিনা চিত্ৰটোৰ বাছি উলিয়াব লাগে এতিয়া আমি বাছিবলৈ চেষ্টা কৰিম চোৱা ইয়াতে কি আছে এটা বৰ্গ তাৰ মাজত আৰু এটা বৰ্গ তাৰ মাজত এনেকে কোনিয়াকৈ আছতাল তাৰ পিছতে কি হলে এটা বিন্দু কোলাই দি কি কৰিছে আবদ্ধ কৰি দিছে আৰু এটা শূন্য তাৰ অর্ধাংশ মানে তলফালৰ অর্ধাংশত কি কৰি দিছে কুলা কৰি দিছে তাৰ পিছত কি আছে ওপৰত যোগ পূৰণ গটিকে যোগ আৰু পূৰণ এটুকে সোৱাছন যোগ আৰু পূৰণ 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 গটিকে পূৰণ পূৰণটো নহয় তাছে এটো পূৰণ পূৰণ এটোটো নহয় যোগ আৰু পূৰণ এই দুটাই গটিকে এটো ছোৱা তলফাললৈ কি কৰা হৈছে কুলা কৰি দিয়া আছে এটো উপফাললৈ কৰিকে তলফাললৈ কুলা কৰি দিয়াটোৱে হ'ব উত্তৰ এছোৱা সম্পূৰ্ণ হনে নহয় তোমালোকে মিলাই চাই লোৱা ইয়া এটো বিন্দু পূৰা সম্পূৰ্ণ কুলাই দি আবদ্ধ কৰি দিছে যোগ পূৰণ তাৰপিছত শূন্য অৰ্ধাংশ তলফালৰ অৰ্ধাংশ আমাৰ কুলা দি আবদ্ধ কৰি দিছে তাৰ পিছৰ নম্বৰটো চোৱা বৰ্গ বৰ্গ কুনিয়াকৈ বৰ্গ তাৰপিছত এডাল কৰ্ণ তাৰপিছত ইভাগে কি কৰিছে বৰ্গটোলৈ শীৰ্ষবিন্দুটোৰ পৰা এডাল আস্থানি দিছে না এইটো গতিকে আমি চাওঁ বোলা ইয়াতে বৰ্গ বৰ্গ কুনিয়া বৰ্গ দিছে কিন্তু এনেকুৱা আস্থাল নাই গতিকে এইটো হ'ব নোৱাৰে এইটোত আকৌ এডাল আঁচ আছে কিন্তু এই আঁচডাল একেবাৰে ভিতৰলৈকে সোমাই দিছে গতিকে এইটোও নহয় ইয়াত কি হৈছে গ নম্বৰটোত কি হৈছে বৰ্গ বৰ্গ কুনিয়া চিনটো আছে কিন্তু এইডাল ভিতৰলৈ সোমাই দিয়া নাই গতিকে এইটো নহয় গতিকে এইটোৱে হ'ব ইয়াৰ উত্তৰ ইয়াত চোৱা বৰ্গ বৰ্গ এইটো বৰ্গ এডাল এনেকৈ আঁচ দিছে এডাল ইয়াত দিছে সম্পূৰ্ণ মিলি আছে গতিকে এইটো সঠিক হৈছে তাৰপিছত আমি যাওঁ পিছৰ নম্বৰটো এটা পিছৰ নম্বৰটোত অকণমান আমি মনোযোগ দিব লাগিব পিছৰ নম্বৰটোত অলপ মনোযোগ দিব লাগিব কেনেধৰণে দিছে আমি চাওঁ পিছৰটোত চোৱা ফুটৰ নম্বৰ এনেকৈ নিলে নি পেলাই এইখিনিলৈ আনি অলপ হেৰি কৰি এনেকৈ আনি এইটো নি আকৌ এনেকৈ দি এইটো নিচিনা সম্পূৰ্ণ ই নিচিনা নহয় গতিকে ইয়াত চাওঁ এইটোতো এইটো ভাজত নহয় কাৰণ ইয়াতে ভাজ আছে গতিকে এইটো হ'ব নোৱাৰে এইটো ভাজটো মিলি আছে এইটো ভাজটো অলপ মিলিছে এইটোতো সম্পূৰ্ণ নহয় এইখিনিত বা এইখিনি ভাজটো ইয়াতে নাই গতিকে এইটো নহয় তাৰপিছত এইটোত চোৱা এইটো আৰু নহয় এইখিনিহঁত বেছি কম সোমোৱা এইটো এইখিনিহঁত বেছি সোমোৱা গতিকে এইটো নহয় তেতিয়াহ'লে আমাৰ হ'ব কোনটো গটো এয়া চোৱা এয়া এইটো গটো হ'ব আমাৰ ইয়াৰ উত্তৰ তাৰ পিছৰ চিত্ৰটোলৈ আমি যাওঁ পিছৰ চিত্ৰটোত কি আছে চোৱা এনেকৈ আমাৰ বৰ্গ দিছে পিছৰ যিটো ভিতৰৰ বৰ্গটো কি কৈছে এইডালৰ পৰা এডাল বহলাই আনিছে আকৌ এডাল দি পেলাই এডাল বহলাই আনিছে পিছত এডাল নিছে এডাল নিছে আকৌ ইটোত কি কৰিছে অল্ট্ৰা কৰিছে এনেকৈ আনি পেলাই
বহলাই আনিছে তলত ফাললে, এইটো ওপৰ ফাললে বহলাই আনিছিল, এইটো বহাই নিছিলে, এইটো তলৰ ফাললে বহাই নিছে, তাৰপিছত এনেকৈ নিছে, এনেকৈ নিছে, তাৰপিছত এনেকৈ নিছে, মানে ঘড়ি কাটাৰ দিশত আৰু এইটো ঘড়ীৰ বিপৰীত দিশত। আচ্ছা এতিয়া চাওঁ আমি, এতিয়া আমি এইটো চাওঁ যে চোৱা এইটো হ'ল, এইটো এইফালে নিলে, এনেকৈ নিলে, এনেকৈ নিলে হ'ল, কিন্তু এইটোত চোৱা এনেকৈ আনিছে, ওপৰলৈও নিছে, এনেকৈও দিছে, কিন্তু এইডাল নানিলে, গতিকে এইটোতো হ'ব নোৱাৰে। কিন্তু তাৰপিছৰটোত চোৱাচোন, আৰু এইটোতে আমি চাওঁ, এইটোত চাওঁ, পিছতো চাওঁ, পিছতো চাওঁ, এইটো তললৈ আনিছে, এইটো ইভাগে নিলে, এইটো ওপৰলৈ নিলে, এইটো নিলে, হ'ল, এইটোলৈকে মিলিল, তাৰপিছত এইটোত এনেকৈ নিলে, এনেকৈ নিছে, এনেকৈ নিছে, এনেকৈ নিছে, গতিকে এইটো খটো সম্পূৰ্ণ মিলি আছে, গতিকে ইয়াতে খটোৱে হ'ব উত্তৰ, বাকীকেইটা নহয়, বাকীকেইটা কিয় নহয় চোৱা, এইটো এইটো ইয়ালৈ আনিলে, এইফালে নিলে, এইফালে নিলে, এইফালে আনিলে, তাৰপিছত এইটো এইটো এইফালে তললৈ আনিছে, এইটো আকৌ এইফালে তললৈ নহয়, ওপৰফালেহে যাব, গতিকে এইটো নহয়, তাৰপিছত এইটো এইফালে নিছে, এইফালে নিলে, এনেকৈ নিলে, এনেকৈ আনিলে, কিন্তু এইটো নিমিলিল মাজৰটো, এইটো এইফালে বহাইছে, ইয়াত কিন্তু ইটো ছাইডলৈ বহাইছে, এইফালে বহাইছিল, গতিকে এইটো নহয়, ইয়াৰ খটোৱে হ'ব উত্তৰ। এইধৰণে আমি প্ৰথম চিত্ৰটোৰ লগত একেবাৰে নিমিলা দুটা চিত্ৰ থাকে, তোমালোকে নম্বৰটো যাতে তোমালোকে মাইনাছ নহয় তাৰ কাৰণে তোমালোকে অকণমান যত্ন কৰিবা। আমি এইটোৰ লগত প্ৰথম চিত্ৰটোৰ লগত প্ৰায় নিমিলা চিত্ৰ দুটা থাকিবই, সেই দুটা আমি প্ৰথম কেঞ্চেল কৰি ল'ম, তাৰপিছত যি বাকী দুটা ৰয় সেই দুটাৰ লগত কম্পেয়াৰ কৰিবা, নিশ্চয় বুজি পালা। গতিকে আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ, পৰৱৰ্তী এটা ভিডিঅ' লৈ আহিম, গতিকে তোমালোকে ভিডিঅ'সমূহ নিয়াৰিকৈ চাই থাকিবা বুলি আশা কৰিলোঁ, ধন্যবাদ।